পদব্ৰজে লতাশিলৰ পৰা লাচিত ঘাটলৈ মুখ্যমন্ত্ৰী অটল বন্দনাৰে মুখৰ হল গুৱাহাটীৰ ৰাজপথ। লুইতৰ বুকুত অজাত শত্ৰুৰ অস্থি ভস্ম বিসৰ্জন। গুৱাহাটী ডিব্ৰুগড় ধুবুৰী শিলচৰত বাজপেয়ীৰ অস্থি ভস্ম বিসৰ্জন। কল্পদ্ৰুম অটল বিহাৰী বাজপেয়ীৰ অস্থি ভস্ম বিসৰ্জনৰ পূৰ্বে হেঙেৰাবাৰীৰ বাজপেয়ী ভৱনৰ পৰা ডিব্ৰুগড় শিলচৰ ধুবুৰীৰ বাবে পৃথকে পৃথকে গ্ৰহণ কৰিলে অস্থি ভস্ম। গোলোকগঞ্জ চাপৰ বিলাচীপাৰা, তাৰপিছত আমি ধুবুৰী ঘাটত গ'লো। আমি ৰাজ্যিক কাৰ্যালয়ৰ পৰা অটলজীৰ অস্থি কলহ লৈ পেলাই আমি বৰাকৰ ফালে গৈ আছো। কাৰ্বি যুৱ সংঘত ৰখা অস্থি ভস্মৰ কলহত শ্ৰদ্ধাঞ্জলি জনালে দল নিৰ্বিশেষে সকলোৱে। শ্ৰদ্ধাঞ্জলি জনালে বিৰোধী দলৰ প্ৰতি দেৱব্ৰত শইকীয়াই। গুৱাহাটীত ৰাজহুৱাভাৱে যি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত হৈছে তালৈ আহি মই আমাৰ দলৰ হৈও তেখেতক শ্ৰদ্ধাঞ্জলি জনাইছোঁ। শ্ৰদ্ধাঞ্জলি জনালে অগপৰ জ্যেষ্ঠ নেতা বৃন্দাবন গোস্বামীয়ে। মই আজি মোৰ নিজৰ পক্ষৰ পৰা, আমাৰ দলীয় প্ৰতিনিধিসকলৰ পক্ষৰ পৰা আটাইৰে হৈ আৰু তেওঁৰ এজন গুণগ্ৰাহী হিচাপে বিশেষকৈ তেওঁক আজি ইয়াতে মই শ্ৰদ্ধা নিবেদন কৰিছোঁ। এক বজাত আৰম্ভ হ'ল অস্থি ভস্মলৈ যাত্ৰা। গণেশগুৰি চানমাৰি হৈ অস্থি ভস্ম যাত্ৰা গৈ উপস্থিত হ'ল লতাশিল খেলপথাৰত, আৰু তাৰ পিছতে অস্থিৰ ভস্ম বাহনৰ পিছে পিছে পদব্ৰজে মুখ্যমন্ত্ৰী আগবাঢ়িল। 2 কিলোমিটাৰ খোজকাঢ়ি আহি অস্থি ভস্ম ৰখা হ'ল লাচিত ঘাটত। চলিল সৰ্বধৰ্মীয় প্ৰাৰ্থনা, আৰু তাৰ পিছত নৌকাৰে এইদৰে ব্ৰহ্মপুত্ৰৰ বুকুত বিসৰ্জন দিলে অটল বিহাৰী বাজপেয়ীৰ অস্থি ভস্ম। বৰাক, ধুবুৰী, ডিব্ৰুগড়তো পৃথকে পৃথকে বৈদিক ৰীতি নীতিৰে বিসৰ্জন দিয়া হল অস্থি ভস্ম। ইয়াৰ উপৰি বিজেপি আৰু ৰাজ্য চৰকাৰে অটল বিহাৰী বাজপেয়ীৰ আদৰ্শ সজীৱ কৰাৰ উদ্দেশ্যে ল'ব এলানি কাৰ্যসূচী। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।